সোৱাদ লগা মাছৰ আঞ্জাৰ ৰেচিপি এটা লৈ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি আহিলোঁ ভিডিঅ'টো শেষলৈকে চোৱাৰ অনুৰোধ থাকিল যদি ভিডিঅ'টো চাই মাছৰ আঞ্জা আপোনালোকে বনাই তেন্তে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভালেই পাব তেনেহ'লে বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমতে মই পিঁয়াজ নহৰু বিলাহী আৰু কেঁচা জলকীয়া লৈ লৈছোঁ আজি মই ইয়াত চাৰি পিচ মাছ ৰান্ধিম আৰু চাৰি পিছ মাছৰ কাৰণে এইখিনি মছলা মোৰ হৈ যাব আপোনালোকে আপোনালোকৰ মাছৰ পৰিমাণ অনুসৰি মছলাখিনি অলপ কমাই বা বঢ়াই ল'ব এটা মিক্সাৰ জাৰ লৈছোঁ আৰু ইয়াতে মই গোটেই পিঁয়াজ নহৰু জলকীয়া বিলাহী গোটেইখিনি দি লৈছোঁ আৰু পেষ্টটো একেবাৰে মিহিকৈ বনাম পেষ্টটো যিমান ধুনীয়া মিহি হ'ব তৰকাৰীটো সিমানেই সোনকালে হ'ব আৰু দেখিবলৈ ধুনীয়া হয় খাবলৈও খুবেই সোৱাদ লগা হয় তিনি চামুচ সৰিয়হ মই এনেকৈ ধুই পেলাই দি দিছোঁ আৰু এটা ধুনীয়া পেষ্ট বনাই মই ৰেডি কৰি ল'ম এতিয়া মই মাছখিনি ভাজিবৰ কাৰণে কেৰাহী এটা গৰম কৰি লৈছোঁ আৰু ইয়াতে মই দি দিছোঁ সৰিয়হৰ তেল তেলখিনি ভালদৰে গৰম হোৱাৰ পিছত মাছকেইপিচ মই দি ল'লোঁ আৰু যেতিয়ালৈকে মাছখিনি ভাজি হৈ থাকিব তেতিয়ালৈকে মই আৰু এটা কেৰাহী বহাই দিছোঁ কেৰাহীটোত মই মিঠাতেল দি দিছোঁ তেলখিনি গৰম হোৱাৰ পিছত মই ইয়াত দি দিছোঁ কালজিৰা কালজিৰা দিলে মাছৰ তৰকাৰী সোৱাদটো খুবেই বেছি হয় আৰু ইয়াত দি দিছোঁ তেজপাত তেজপাতখিনিও ভালদৰে ভাজি হৈ গৈছে এতিয়া মই এই পেষ্ট যে বনাই লৈছিলোঁ এইখিনিও দি দিম পেষ্টখিনি দিওঁতে কেৰাহীত অকণমান লাগি ধৰিছে সেইখিনি মই চাফা কৰি লৈছোঁ আৰু অকণমান মিক্সিটো ধুই পেলাই পানীখিনি দি দিছোঁ এতিয়া এই মছলাখিনি মই মিডিয়াম ফ্লেমত ভালদৰে ভাজি ল'ম আৰু ভাজিটো যিমান ভাল হ'ব মছলাখিনি সিমানেই তৰকাৰীটো দেখিবলৈও ধুনীয়া হ'ব আৰু খাবলৈ খুবেই সোৱাদ লগা হয় এতিয়া মই নিমখ দিছোঁ সোৱাদ অনুসৰি কাশ্মীৰী লাল মিৰ্চ পাউদাৰটো এক চামুচ দি দিছোঁ আধা চামুচ মই ইয়াত জিৰা পাউদাৰ দিছোঁ আধা চামুচ ধনিয়া পাউদাৰ দি দিলোঁ আৰু এইখিনি মছলা এতিয়া মই খুব ভালদৰে এনেকৈ লৰাই পেলাই ভাজি ল'ম মছলাখিনি একেবাৰে মিলি নোযোৱালৈকে মই লৰাই থাকিম আৰু মিলি গ'লে তেতিয়া ভাল হয় আৰু এয়া চব খুব ধুনীয়াকৈ মিলি গৈছে হালধিটো দিবলৈ পাহৰিছিলোঁ হালধি আধা চামুচ দি ল'লোঁ আৰু এতিয়া মিক্সাৰ জাৰটো অকণমান ধুই পেলাই পানী দি দিছোঁ পানীখিনি দি আকৌ ভালদৰে লৰাই দিছোঁ আৰু এই মছলাখিনি যিমান ভালদৰে ভাজি হ'ব তৰকাৰী সোৱাদটো সিমানেই বাঢ়িব আপোনালোকে অকণমান যদি সময় বেছিকৈ লৈ পেলাই বনাই তেনেহ'লে এই মাছৰ আঞ্জাটো খুবেই সোৱাদ লগা হয় আৰু এয়া চব ভাজিটো হৈছে এতিয়া মই মিক্সাৰ জাৰটো ধুই পেলাই বাকী যিখিনি পানী আছিলে সেইখিনিও দি ল'লোঁ আৰু আজিৰ তৰকাৰীটো মই অলপ জোল নিচিনা বনাম সেয়ে পানী আৰু অলপ দিছোঁ দি পেলাই এয়া চব ভালদৰে উতল আহিছে এতিয়া মছলাখিনিত কোনো ধৰণৰ কেঁচা গোন্ধ নাই আৰু খুব ধুনীয়াকৈ উতল অহাৰ পিছত মই মাছখিনিও দি দিছোঁ মাছ কেইডোখৰ দি পেলাই আৰু পাঁচৰ পৰা ছয় মিনিট মই এইখিনি উতলাই ল'ম তেতিয়া মাছৰ ভিতৰলৈকো মছলাখিনি সোমাই যাব আৰু মাছৰ টেষ্টটো খুবেই ভাল লগা হয় আৰু এয়া চাওক এতিয়া ধুনীয়াকৈ উতলিবলৈ মই ৰাখি দিছোঁ মিডিয়াম ফ্লেমতেও কিন্তু মই গেছৰ ফ্লেমটো ৰাখিছোঁ মিডিয়াম ফ্লেমত বনালেই বেছি ভাল হয় এতিয়া মাছখিনি মোৰ বনোৱা প্ৰায় কমপ্লিট হৈছে সেয়ে মই এতিয়া ধনিয়া পাত দি দিম ধনিয়া পাতটো দিলে আৰু বেছি অলপ ভাল লগা হয় আৰু এয়া চাওক মাছটো মই আপোনালোকক এবাৰ দেখুৱাইছোঁ কাঢ়াকৈ ভাজি লৈছিলোঁ মাছটো সেয়ে মাছটো বিৰাট ভাল লাগে দেখিবলৈ ধুনীয়া হয় আৰু খাবলৈও ভাল লগা হয় এতিয়া গেছৰ ফ্লেমটো অফ কৰি দিছোঁ যিহেতু মাছৰ তৰকাৰীটো মোৰ বনাই হৈ গ'ল আৰু এয়া মই আপোনালোকক প্লেটত লৈ দেখুৱাইছোঁ বন্ধু বান্ধৱীসকল আপোনালোকে যদি আজি প্ৰথমবাৰৰ কাৰণে মোৰ ভিডিঅ'টো চাইছে আৰু এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ওচৰতে থকা বেল আকাউণ্টটো প্ৰেছ কৰি দিব যাতে মোৰ যিকোনো নতুন ভিডিঅ' আহিলে আপোনালোকে ন'টিফিকেশ্যনটো প্ৰথমতে পাই যায় লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব কমেণ্ট এটা কৰি জনাব আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে আৰু আশা কৰোঁ আপোনালোকে আজিৰ ভিডিঅ'টো চাই ভাল পাইছে আৰু আগলৈও এনেকৈ আপোনালোকৰ কাৰণে নতুন নতুন ভিডিঅ' লৈ আহি থাকিম আপোনালোকে সহায় সহযোগিতা আগবঢ়াই থাকিব আজিলৈ ইমানেই জয় আই অসম